নমস্কাৰ সকলোকে স্বাগতম জনালোঁ কে এছ কে এডুকেৰ চেনেলটোলৈ। আজি আমি জেনেৰেল ছায়েন্সৰ কেইটামান এম চি কিউ ডিছকাছ কৰিম। ফাৰ্ষ্ট কুৱেশ্যনটো হাতত লৈছোঁ। হুইচ এমং দ্য ফলোয়িং ইজ ইনভলভ ইন কণ্ট্ৰলিং দ্য ব্লাড চুগাৰ লেভেল। তেজত চেনীৰ পৰিমাণ নিয়ন্ত্ৰণ কৰাত নিম্নলিখিত কোনটো জড়িত? আমি জানো, হয়নে, কি জানো, আমাৰ দেহত বা আমাৰ তেজত যিটো চেনীৰ পৰিমাণ হয় সেই চেনীৰ পৰিমাণ কোনে নিয়ন্ত্ৰণ কৰে? ইনচুলিনে নিয়ন্ত্ৰণ কৰে। আৰু সেই ইনচুলিনটো কিহৰ পৰা নিঃসৰণ হয়, কিহৰ পৰা ওলাই আহে? অগ্নাশয়ৰ পৰা ওলাই আহে। অপশ্যন চিটো কাৰেক্ট হ'ব। অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ। হয়তো আপোনালোকে আইলেটছ অফ লেংগাৰহেন্স দেখি কিনে হয়তো আপোনালোকে কিছুমানে কনফিউজ হৈ যাব পাৰে যে এইটো কি আহিলে। এইটোৱে হৈছে পেনক্ৰিজ। এইটোৱে কি হয়? পেনক্ৰিজ হয়। পেনক্ৰিজৰ আন এটা নাম কি হয়? আইলেটছ অফ লেংগাৰহেন্স। আইলেটছ অফ লেংগাৰহেন্স। অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট, চৰ্বি আৰু তেলৰ দেহৰ বাবে খাদ্যৰ দুৰ্গন্ধিতা হয়। দ্য মেইন কজ অফ ৰেঞ্চিডিটি ইন ফুডছ ইন দ্য ডেছ অফ ফেটছ এণ্ড অইলছ। কিহৰ বাবে হয়? যেতিয়া চৰ্বিৰ জাৰণ ঘটিব তেতিয়া দুৰ্গন্ধিতা হয়, হয়নে? যেতিয়া চৰ্বি বা তেলৰ যেতিয়া জাৰণ হ'ব তেতিয়া কি হয়? দুৰ্গন্ধিতা হয়। কোনটো হ'ব? অক্সিডেশ্যন। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। অপশ্যন বিটো হৈছে শুদ্ধ উত্তৰ। নেক্সট, নিম্নলিখিত কোনটো ৰোগ চিতাকৰণৰ দ্বাৰা ৰোধ কৰিব নোৱাৰি? হুইচ অফ দ্য ফলোয়িং ডিজিজেছ কেন নট বি কণ্ট্ৰলড বাই ভেকচিনেশ্যন। চিতাকৰণৰ দ্বাৰা কোনটো ৰোগ আমি ৰোধ কৰিব নোৱাৰোঁ, বাধা দিব নোৱাৰোঁ? ডায়েবেটিছটো আমি দিব পাৰোঁনে? ভেকচিনৰ সহায়ত আমি ডায়েবেটিছ বাধা দিব পাৰোঁনে? নোৱাৰোঁ। গতিকে অপশ্যন এইটোৱে কাৰেক্ট হ'ব। বাকী পলিঅ'ৰ কাৰণে ভেকচিন আছে, হয়নে? পলিঅ' ভেকচিনৰ দ্বাৰা বাধা দিব পাৰি। হুপিং কফ, ইয়াৰ কাৰণে কি আছে? ভেকচিন আছে, ভেকচিনৰ দ্বাৰা ইয়াকো বাধা দিব পাৰি। আৰু চিকেন পক্স বা মাজুৱাই, ইয়াকো ভেকচিনৰ দ্বাৰা বাধা দিব পাৰি, নোৱাৰি ডায়েবেটিছটো। গতিকে অপশ্যন এইটো কাৰেক্ট হ'ব। নেক্সট, নিম্নলিখিত কোনটো গ্ৰন্থিয়ে এনজাইম আৰু হৰমন দুয়োটা নিঃসৰণ কৰে? হুইচ অফ দ্য ফলোয়িং গ্লেন্স চিক্ৰেটছ এনজাইমছ এজ ৱেল এজ হৰমনছ। কোনটোৱে নিঃসৰণ কৰে? থাইৰয়ডে নিঃসৰণ কৰেনে দুয়োটা? দুয়োটা নকৰে। থাইৰয়ডে কি কৰে? অকল হৰমন নিঃসৰণ কৰে, অকল হৰমন নিঃসৰণ কৰে। লিভাৰ, লিভাৰে কি কৰে? লিভাৰে এনজাইম নিঃসৰণ কৰে। পেনক্ৰিজ, অগ্নাশয়, অগ্নাশয়ে হৰমন আৰু এনজাইম দুয়োটা নিঃসৰণ কৰে। পিটুইটাৰী গ্ৰন্থিয়ে কি কৰে? হৰমন নিঃসৰণ কৰে। গতিকে এইবিলাক আমি জানিব লাগিব। চাইনেপ্স গেপ ইজ প্ৰেজেণ্ট বিটুইন হুইচ অফ দ্য ফলোয়িং। চাইনেপ্স নিম্নলিখিত কোনটোৰ মাজত থাকে? চাইনেপ্স বুলি কাক কোৱা হয়? দুটা নিউৰনৰ মাজৰ খালী ঠাইক চাইনেপ্স বুলি কোৱা হয়, চাইনেপ্স গেপ বুলি কোৱা হয়। গতিকে আমাৰ অপশ্যন চিটো কাৰেক্ট হ'ব। দুটা নিউৰনৰ মাজৰ যিখিনি খালী ঠাই হয় তাকে কি বুলি কয়? চাইনেপ্স বুলি কয়। নেক্সট, মানৱ শৰীৰত কিমানযোৰ কামি হাড় থাকে? হাউ মেনি পেয়াৰ্ছ অফ ৰিবছ আৰ দেয়াৰ ইন দ্য হিউমেন বডি? কিমানযোৰ থাকে? বাৰযোৰ থাকে। অপশ্যন চিটো কাৰেক্ট হ'ব। মানৱ শৰীৰত বাৰযোৰ কামি হাড় থাকে। অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট, গাখীৰত পোৱা মুখ্য প্ৰটিনৰ নাম কি? হোৱাট ইজ দ্য নেম অফ দ্য মেইন প্ৰটিন ডেট ইজ ফাউণ্ড ইন মিল্ক? গাখীৰত পোৱা বা গাখীৰত থকা মুখ্য প্ৰটিনৰ নাম কি হয়? কেচিন হয়, কেচিন প্ৰটিন বুলি কয়। অপশ্যন বিটো কাৰেক্ট হ'ব, কেচিন প্ৰটিন বুলি কয়। নেক্সট, হুইচ অফ দ্য ফলোয়িং ইজ নট এ ফাংচন অফ দ্য লিভাৰ? নিম্নলিখিত কোনটো যকৃতৰ কাৰ্য নহয়? নহয়টোহে সুধিছে, গতিকে আমি ধুনীয়াকৈ অপশ্যন বাই অপশ্যন চাই যাম। শৰীৰৰ পৰা কিছুমান আৱৰ্জনা আঁতৰাই পেলোৱা, এইটো হয়, এইটো লিভাৰৰ এটা ফাংচন হয়। পিত্তথলীক সুৰক্ষা দিয়া, এইটো হয়নে নহয়? আমি বাকীবিলাক অপশ্যন চালেই ধুনীয়াকৈ গম পাই যাম। গ্লাইক'জেন সংৰক্ষণ কৰে, এইটো কি হয়? এইটো লিভাৰৰ এটা কাৰ্য হয়। পিত্ত উৎপন্ন কৰে, এইটো এটা লিভাৰৰ কাৰ্য হয়। সেইবিলাক আমি ধুনীয়াকৈ ডাইৰেক্টলি কনফাৰ্মভাৱে পাই গ'লোঁ, হয়নে? কনফাৰ্মেশ্যন আমি পাই গৈছোঁ যে এইবিলাক কি হয়, যে লিভাৰৰ একো একোটা কাৰ্য হয়। এতিয়া নহয়তো আমি ডাইৰেক্টলি দিব পাৰিম। পিত্তথলীক সুৰক্ষা দিয়া, প্ৰটেক্টছ গল ব্লাডাৰ, এইটো কাৰেক্ট এনচাৰ হ'ব। এইটো লিভাৰৰ এটা ফাংচন নহয়, এটা কাৰ্য নহয়। গতিকে ধুনীয়াকৈ মনত ৰাখিব, ৰিমভ চাৰ্টিন ৱেষ্টেজ ফ্ৰম দ্য বডি, এইটো কি হয়? লিভাৰৰ এটা ফাংচন হয়। ষ্টৰ্চ গ্লাইক'জেন, এইটো এটা ফাংচন হয়। আৰু প্ৰডিউচেছ বাইল, এইটো সকলোৱে জানে, হয়নে নহয়? এইটো এটা ফাংচন হয়। গতিকে নহয়টো হ'ল অপশ্যন বিটো। নেক্সট,
নিম্নলিখিত কোনটো অন্তঃস্ৰাৱী গ্ৰন্থি নহয়? হুইচ অফ দ্য ফলোয়িং ইজ নট এন এণ্ড'ক্ৰাইন গ্লেণ্ড? কোনটো এণ্ড'ক্ৰাইন অৰ্থাৎ অন্তঃস্ৰাৱী গ্ৰন্থি নহয় সেইটো সুধিছে। পিটুইটাৰীটো অন্তঃস্ৰাৱী গ্ৰন্থি হয়, থাইৰয়ডো হয়, এড্ৰিনেলো হয়, নহয় কোনটো? স্প্লিন অৰ্থাৎ প্লিহা, প্লিহা অন্তঃস্ৰাৱী গ্ৰন্থি নহয়, অপশ্যন ডিটো কাৰেক্ট হ'ব। মেলেৰিয়া মাইকী এনোফিলিছ মহৰ দ্বাৰা বিয়পি বুলি কোনে আৱিষ্কাৰ কৰিছিল? হু ডিস্কভাৰ ডেট মেলেৰিয়া ৱাজ কজড বাই ফিমেল এনোফিলিছ? যে কেতিয়াবা কেতিয়াবা কজড এই শব্দটো দি কিনে, কজড বাই দি কিনে আমাক কনফিউজ লগাই দিয়ে। একচুৱেলি ইয়াতে কি সুধিছে, এইটো বিয়পাটো সুধিছে আমাক, কাৰণ আমি সকলোৱে জানো যে মাইকী এনোফিলিছ মহে কি কৰে, মেলেৰিয়া ৰোগটো বিয়পাইহে, হয়নে? আৰু এই যিটো মেলেৰিয়া হয়, মেলেৰিয়া কিহৰ পৰা হয়? আপোনাৰ প্ৰট'জোৱাৰ পৰা হয়। অপশ্যন ইয়াত দিছে এডৱাৰ্ড জেনাৰ। এডৱাৰ্ড জেনেৰে চাওক, নামবিলাক আমাৰ অসমীয়াটো একে হয় কাৰণে মই ইয়াতে অসমীয়া ট্ৰেঞ্চলেশ্যন কৰা নাই। এডৱাৰ্ড জেনাৰ অসমীয়াটো একেই হয়। এডৱাৰ্ড জেনাৰ ই কি কৰিছে, ই আমাৰ আই, যিটো আই হয়, আইৰ কাৰণে চিতা উলিয়াইছে। পোন প্ৰথমবাৰৰ চিতা কোনে উলিয়াইছিল? এডৱাৰ্ড জেনাৰে উলিয়াইছিল। আইৰ চিতা কোনে উলিয়াইছিল? এডৱাৰ্ড জেনাৰে। লুইচ পেষ্টৰে কি উলিয়াইছিল বা কি আৱিষ্কাৰ কৰিছিলে? লুইচ পেষ্টৰে কিন্নন প্ৰক্ৰিয়া আৱিষ্কাৰ কৰিছিলে। কিন্নন প্ৰক্ৰিয়া, কিন্নন প্ৰক্ৰিয়া, কিন্নন প্ৰক্ৰিয়া কি হয়? গাখীৰৰ পৰা যি দৈ হয়, হয়নে নহয়? গাখীৰ কাটি কিনে যিটো দৈ হৈ যায়, টেঙা হৈ যায়, সেইটো কিন্নন প্ৰক্ৰিয়া বুলি কয়। আৰু ইয়াক কোনে আৱিষ্কাৰ কৰিছিলে? লুইচ পেষ্টৰে আৱিষ্কাৰ কৰিছিলে। ৰবাৰ্ট কোচে কি আৱিষ্কাৰ কৰিছিলে? ৰবাৰ্ট কোচে কি আৱিষ্কাৰ কৰিছিলে? বেক্টেৰিয়াৰ পৰা যে টিবি হয়, বা টিবিৰ কাৰণ, টিবিৰ কাৰণ কি হয়? বেক্টেৰিয়া হয়। টিবিৰ কাৰণ কি হয়? বেক্টেৰিয়া হয়। ইয়াক আৱিষ্কাৰ কৰিছিলে ৰবাৰ্ট কোচে। আৰু ৰনাল্ড ৰছে কি আৱিষ্কাৰ কৰিছিলে? যে এই মাইকী এনোফিলিছ মহে যে মেলেৰিয়া, যিটো মেলেৰিয়া বাহক হয় বা মেলেৰিয়াটো কঢ়িয়াই লৈ যায়, সেইটো আৱিষ্কাৰ কৰিছিলে। অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ। গতিকে গোটেইবিলাক মনত ৰাখিবলৈ চেষ্টা কৰিব। নেক্সট, অজন স্তৰে কি শোষণ কৰে? সকলোৱে পাৰিব, হয়নে? হোৱাট ডাছ অজন লেয়াৰ এবজৰ্ব? কি অবজৰ্ব কৰে? অজন, অজনে কি এবজৰ্ব কৰে? ইউ ভি ৰেজ, অতি বেঙুনীয়া ৰশ্মি, অতি বেঙুনীয়া ৰশ্মি শোষণ কৰে, অতি বেঙুনীয়া ৰশ্মি শোষণ কৰে, ইউ ভি ৰে, ইউ ভি ৰে, ইউ ভি ৰে কি কৰে? এবজৰ্ব কৰে। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট, বি চি জি ভেকচিন কিমান বছৰ বয়সত দিয়া হয়? বিচিজি ভেকচিন ইজ গিভেন এট দ্য এজ অফ, বা কিমান বছৰ বুলি নহয়, মানে কেতিয়া দিয়া হয় সেইটো সুধিছে। বিচিজি ভেকচিন কেতিয়া দিয়া হয়, কিহৰ কাৰণে দিয়া হয়? বিচিজি ভেকচিন, বিচিজি ভেকচিন কিহৰ কাৰণে দিয়া হয়? টিবিৰ কাৰণে দিয়া হয়। কিহৰ কাৰণে দিয়া হয়? টিবিৰ কাৰণে দিয়া হয়। কেতিয়া দিয়া হয়? একেবাৰে জন্ম হোৱাৰ লগে লগে দিয়া নহয়, কেইদিনমান পিছত দিয়া হয়। জন্মৰ পিছত মোটামুটি 15 দিনমানৰ ভিতৰত দিয়া হয়। গতিকে আমি এই অপশ্যন দিয়াকেইটাৰ ভিতৰত অপশ্যন ডিটো কাৰেক্ট দিম। ডি ইজ দ্য কাৰেক্ট এনচাৰ। উইদিন 15 ডেইজ, মানে জন্ম হোৱাৰ পিছৰ যিখিনি 15 দিন থাকে, জন্ম হোৱাৰ পিছৰ 15 দিন সেইখিনি সময়ত দিয়া হয়। নেক্সট, সেউজ বিপ্লৱ শব্দটো দিছিল? দ্য টাৰ্ম গ্ৰীণ ৰিভলিউশ্যন ৱাজ কইন বাই, ইয়াৰে এই গ্ৰীণ ৰিভলিউশ্যন বা সেউজ বিপ্লৱ এই শব্দটো কোনে দিছিলে বা কোনে প্ৰথমে ব্যৱহাৰ কৰিছিলে সেইটোহে ইয়াতে সোধা হৈছে। সেউজ বিপ্লৱৰ বা গ্ৰীণ ৰিভলিউশ্যনৰ পিতৃ কোন হয় সেইটো ইয়াতে সোধা হোৱা নাই। গ্ৰীণ ৰিভলিউশ্যন যিটো টাৰ্ম হয়, সেই টাৰ্মটো প্ৰথমে কইন কৰিছিলে বা শব্দটো দিছিলে, কোনে দিছিলে, কোনে দিছিলে? অপশ্যন এ উইলিয়াম গোট। অপশ্যন এটো কাৰেক্ট হ'ব, উইলিয়াম গোট। উইলিয়াম গোটে কইন কৰিছিলে, হয়নে নহয়? কিন্তু ফাদাৰ বুলি যদি সুধে তেতিয়া কি হ'ব? নৰমান বৰলাওক, নৰমান বৰলাওক, নৰমান বৰলাওক হৈছে গ্ৰীণ ৰিভলিউশ্যনৰ পিতৃ। যদি ইয়াতে আকৌ আমাক সোধে যে ইণ্ডিয়ান বা ভাৰতৰ কোন হয়, সেউজ বিপ্লৱৰ ভাৰতৰ পিতৃ কোন হয়, তেতিয়া কোন হ'ব? এম এছ স্বামীনাথন হ'ব। তেতিয়া কোন হ'ব? এম এছ স্বামীনাথন, ইণ্ডিয়ান হয়। ইণ্ডিয়াৰ যদি সোধে, মানে ইণ্ডিয়াৰ সুধিলে এম এছ স্বামীনাথন, আৰু জেনেৰেলি সুধিলে নৰমান বৰলাওক। আৰু এই যে গ্ৰীণ ৰিভলিউশ্যন হয়, কিহৰ সৈতে জড়িত হয়? শস্য উৎপাদনৰ সৈতে জড়িত হয়, শস্য উৎপাদনৰ সৈতে। নেক্সট, প্ৰটিনৰ অভাৱত তলৰ কোনটো ৰোগ হয়? প্ৰটিন ডেফিচিয়েঞ্চি কজেজ হুইচ অফ দ্য ফলোয়িং ডিজিজেছ? প্ৰটিনৰ অভাৱত তলৰ কোনটো ৰোগ হয়? কোৱাচিয়ৰ্কটো কাৰেক্ট হ'ব, অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। কাৰণ ৰিকেটটো কি হয়? ভিটামিনৰ অভাৱত হোৱা ৰোগ হয়, ভিটামিন ডিৰ অভাৱত হোৱা ৰোগ হয় ৰিকেট।
বেরি বেরি ভিটামিনের অভাব হওয়া রোগ হয়, স্কার্ভি ভিটামিনের অভাব হওয়া রোগ হয়, স্কার্ভিটো হয়েছে আপনার ভিটামিন সির অভাব হওয়া রোগ হয়। তো এই আপনার কমেন্টস জানাব যে বেরি বেরির কি ভিটামিনের অভাব হয়, হয়নে নয়? তো এইটা ভিটামিনের অভাব হওয়া রোগ হয়। ক সিল্কর কি হয়, প্রোটিনের অভাব হওয়া রোগ হয়। নেক্সট, এটা পরিয়ালে এমাহত 100 ইউনিট শক্তি খরচ করেছে, এই শক্তি জুলত হব। এ ফেমিলি হেজ কনজিউমড 100 ইউনিটস অফ এনার্জি ইন এ মান্থ, হাউ মাছ দিস এনার্জি ইন জুল? আমাক ইউনিটত দিছে, শুনি নয়, ইয়াতে 100 ইউনিট বুলি কৈছে, উলিয়াব দিছে জুলত। গতিকে 1 ইউনিট মানে কিমান জুল হয় সেইটো আপুনি জানিব লাগিব, কারণ এইবিলাক আমাক ঘরত ব্যবহার হয়ে থাকে, হয়নে নহয়? যেতিয়া আমি কারেন্টর বিল দিব উলাও, তেতিয়া আমার ইউনিটত দিয়া থাকে, আমি যে কিমান শক্তি, কিমান ইউনিট শক্তি আমি খরচ করলো সেইটো দিয়া থাকে। তো 1 ইউনিট মানে কি হয়, 1 ইউনিট ইজ ইকুয়াল টু 3.6 × 10⁶ জুল হয়, হয়নে? 3.6 × 10⁶ জুল হয়। তো সুধিছে 100 ইউনিটত, 100 ইউনিটর সুধিছে, গতিকে কি হব, 100 মাল্টিপ্লাই হব 100 × 3.6 × 10⁶। এটা 100 মানে কি হয় ভাঙি পাতি গোটেইখিনি দেখুৱাই দিছোঁ, 100 মানে হৈছে 10² × 3.6 × 10⁶। গতিকে এই 10² আৰু 10⁶ লগলাগি কি হৈ যাব, 10⁸ হৈ যাব, হয়নে নহয়? গতিকে কিমান হৈ যাব আমাৰ, 3.6 × 10⁸ জুল আহি যাব। গতিকে কোনটো কাৰেক্ট হ'ব, অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট, আধুনিক ৰসায়ন বিজ্ঞানৰ পিতৃ হিচাপে কাক গণ্য কৰা হয়, হু ইজ কনচিডাৰ্ড এজ ফাদাৰ অফ মডাৰ্ণ কেমিষ্ট্ৰি? ফাদাৰ অফ মডাৰ্ণ কেমিষ্ট্ৰি বুলি কাক কোৱা হয়, কাক কোৱা হয়, এণ্টনি লাভইয়াৰক কোৱা হয়, অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ, এণ্টনি লাভইয়াৰ। নেক্সট, আঙুলি সদৃশ কুটপথবোৰ দেখা পোৱা যায়, চিউৰোপডিয়াৰ আৰ ফিংগাৰ লাইক ষ্ট্ৰাকচাৰ্ছ প্ৰেজেণ্ট অন? আঙুলি সদৃশ কুটপথবোৰ ক'ত দেখা পোৱা যায়, আমি সকলোৱে জানো এমিবাত দেখা পোৱা যায়, কাৰণ এমিবাই কুটপথৰ সহায়ত চলাচল কৰে, হয়নে? তো অপশ্যন চিটো কাৰেক্ট হ'ব। নেক্সট, নিম্নলিখিত কোনটোৱে চুনপানী ঘোলা কৰে, খুব ইজি এটা কুৱেশ্যন হয়, হুইচ অফ দ্য ফলোয়িং গেছ টাৰ্ণছ লাইম ৱাটাৰ মিল্কি? চুনপানী ঘোলা কৰিব লাগে, কোনে কৰে, কাৰ্বন ডাই অক্সাইডে কৰে, কাৰ্বন ডাই অক্সাইড, অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, অপশ্যন চিটো হৈছে শুদ্ধ উত্তৰ। কাৰ্বন ডাই অক্সাইডে কি কৰিব, ফটফটীয়া চুনৰ পানী ঘোলা কৰে, আমি বহুবাৰ পঢ়িছোঁ স্কুলৰ লেভেলতে, হয়নে নহয়? নেক্সট, শৰীৰত ক'ত ভিলাই পোৱা যায়, ৱেৰ ইজ দ্য ভিলাই ফাউণ্ড ইন দ্য বডি? আমাৰ শৰীৰৰ ভিলাইবোৰ ক'ত থাকে সেইটো সুধিছে, আমাৰ শৰীৰৰ ভিলাইবোৰ ক্ষুদ্ৰান্তৰ একেবাৰে শেষ প্ৰান্তত থাকে, মানে শেষ অংশখিনিত থাকে, আৰু এইবিলাকে কি কৰে, এইবিলাকে এই পাচন হোৱা খাদ্যবিলাক এবজৰ্ব কৰে, শোষণ কৰে, গতিকে অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ, স্মল ইণ্টেষ্টাইন, ক্ষুদ্ৰান্ত। নেক্সট, মানুহৰ শুক্ৰাণুত ক্ৰমজম কিমান থাকে, হাউ মেনি ক্ৰমজমছ আৰ প্ৰেজেণ্ট ইন হিউমেন স্পাৰ্ম? এতিয়া এই স্পাৰ্ম বা যিটো শুক্ৰাণু হয় তাতে কি থাকিব, আপোনাৰ হাফ ক্ৰমজম থাকিব। এনে আমাৰ হিউমেনত কিমান থাকে, মানৱ শৰীৰত কিমান থাকে, 46 ক্ৰমজম থাকে। তো 46ৰ আধা হ'লে কিমান থাকিব, 23 থাকিব, অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট, এমনিয়াম ছালফেটৰ ৰাসায়নিক সংকেত কি, দ্য কেমিকেল ফৰ্মুলা অফ এমনিয়াম ছালফেট ইজ? এমনিয়াম ছালফেটৰ ৰাসায়নিক সংকেত কি হয়, NH4 হল টু SO4 হয়, ছালফেট SO4 হয়, গতিকে অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, অপশ্যন বিটো হৈছে শুদ্ধ উত্তৰ, NH4 হল টু SO4। নেক্সট, তলৰ কোনটো ব্যৱহাৰ কৰি হাইপাৰমেট্ৰপিয়া সংশোধন কৰিব পাৰি? আমি আগৰ ভিডিঅ'টোত মায়'পিয়াৰ বিষয়ে ডিছকাছ কৰিছোঁ, হয়নে? মায়'পিয়া যিটো নিকট দৃষ্টি হয়, সেই নিকট দৃষ্টিটো কি হয়, ওচৰৰ বস্তুটো দেখা পায়, দূৰৰ বস্তু দেখা নাপায়, কিন্তু এইটো হৈছে দূৰদৃষ্টি, হাইপাৰমেট্ৰপিয়া, মানে এই দূৰৰ বস্তুটো দেখা পায় কিন্তু ওচৰৰ বস্তুটো দেখা নাপায়। তো এই ৰোগবিধ আমি কিহৰ সহায়ত সংশোধন কৰিব পাৰোঁ, কিহৰ সহায়ত, কনভেক্স লেন্স, উত্তৰ লেন্স ইউজ কৰি কিনে আমি নিৰাময় কৰিব পাৰোঁ, অপশ্যন এটো হৈছে ইয়াৰে কাৰেক্ট এনচাৰ, অপশ্যন এটো হৈছে ইয়াৰে শুদ্ধ উত্তৰ। নেক্সট, কৰ্কট ৰোগৰ চিকিৎসাৰ বাবে কোনটো ৰেডিঅ' আইচটপ ব্যৱহাৰ কৰা হয়, হুইচ ৰেডিঅ' আইচটপ ইজ ইউজড ফৰ দ্য ট্ৰিটমেণ্ট অফ কেঞ্চাৰ?
ট্ৰিটমেণ্ট চলাবৰ কাৰণে, কেঞ্চাৰৰ যিটো ট্ৰিটমেণ্ট হয় সেইটো চলাবৰ কাৰণে কি ৰেডিঅ' আইচটপ ইউজ কৰা হয় সেইটো সুধিছে। কি ইউজ কৰা হয়? কবাল্ট 60 ইউজ কৰা হয়। অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ, কবাল্ট 60। নেক্সট, তলৰ কোনটো বিদ্যুতৰ পৰিবাহী নহয়? নহয়টো সুধিছে, কিন্তু মনত ৰাখিব, গতিকে নহয় যেতিয়া সুধে, নহয় যেতিয়া সুধে, তেতিয়াহ'লে আপোনালোকে অপশ্যনবিলাক ধুনীয়াকৈ পঢ়ি চাব লাগিবই লাগিব। এনেকৈ নহয় যে আমি ডাইৰেক্টলি এনচাৰটো বাছিম, এনেকুৱা নহয়, আমি অপশ্যনকেইটা পঢ়ি চাব লাগিব। ছডিয়াম হাইড্ৰক্সাইড চলিউশ্যন, ছডিয়াম হাইড্ৰক্সাইডৰ দ্ৰৱ, তো ইয়াতে কি আছে চাব, ছডিয়াম হাইড্ৰক্সাইড, যেতিয়া এই ছডিয়াম হাইড্ৰক্সাইডৰ দ্ৰৱ, দ্ৰৱ বুলি কৈছে নহয়, অৰ্থাৎ কি হ'ব, ইয়াতে ইয়াতে ছডিয়াম আয়ন আছে আৰু হাইড্ৰক্সাইডৰ আয়ন আছে, OH মাইনাছ আছে। যেতিয়া আয়ন থাকিব, আয়ন থকা মানে হৈছে আমাৰ মুক্ত মুক্ত ইলেক্ট্ৰন থকা, আৰু মুক্ত ইলেক্ট্ৰন থাকিলে কি হয়, বিদ্যুতৰ পৰিবাহী হয়, অৰ্থাৎ আমাৰ এইটো কি হয়, এইটো বিদ্যুতৰ পৰিবাহী হয়, কণ্ডাক্টৰ অফ ইলেক্ট্ৰিচিটি হয় এইটো। গ্লুক'জৰ দ্ৰৱ, গ্লুক'জৰ দ্ৰৱত কোনো ধৰণৰ আয়ন নাথাকে, গতিকে ই মানে কি কৰিব নোৱাৰে, পৰিবাহী বা পৰিবহণ কৰিব নোৱাৰে, বিদ্যুৎ পৰিবহণ কৰিব নোৱাৰে। অপশ্যন বিটো কাৰেক্ট হ'ব। এচিডিক এচিড বুলি কৈছে আমি, আৰু আমি সকলোৱে জানো এচিডৰ দ্ৰৱবিলাক কি হয়, এচিডৰ দ্ৰৱবিলাক বিদ্যুতৰ পৰিবাহী হয়, বিদ্যুৎবিলাক ইহঁতে পৰিবহণ কৰিব পাৰে, গতিকে মনত ৰাখিব। এচিডিক এচিড, হাইড্ৰক্লৰিক এচিড, এইবিলাক কি হয়, এইবিলাকৰ জলীয় দ্ৰৱই ইলেক্ট্ৰিচিটি কণ্ডাক্ট কৰিব পাৰে। নেক্সট, তলৰ কোনটো বৃক্কৰ কাৰ্য নহয়? হুইচ অফ দ্য ফলোয়িং ইজ নট এ ফাংচন অফ কিডনি, এইবাৰ আহিছে ফাংচন অফ কিডনি, আগতে আমি পঢ়িলোঁ ফাংচন অফ লিভাৰ, এইবাৰ আহিলে ফাংচন অফ কিডনি, গতিকে তেজৰ পৰিবহণ নিয়ন্ত্ৰণ কৰা এইটো কি হয়, কিডনিৰ এটা ফাংচন হয়। শৰীৰৰ পৰা অলাগতিয়াল পদাৰ্থ আঁতৰোৱা এইটো কি হয়, কিডনিৰ এটা ফাংচন হয়। যেনেকৈ নাইট্ৰজেন জাতীয় ৱেষ্টবিলাক কি কৰে, পেচাবৰ জৰিয়তে আঁতৰাই পঠিয়া হয়নে নহয়। তো এতিয়া চাওক, প্ৰথম কথা মন কৰিব, আপোনাৰ কিডনিত কি হয়, তেজবিলাক ফিল্টাৰ হয়, তেজবিলাক আপোনাৰ হাৰ্টতো ফিল্টাৰ হৈছিলে হয়নে নহয়, তো ইয়াতো ফিল্টাৰ হয়। ইয়াতে কি হয়, ইয়াতে তেজৰ আপোনাৰ নাইট্ৰজেন জাতীয় ৱেষ্টবিলাক ফিল্টাৰ হয়। এণ্টিবডি উৎপাদন কৰা, এণ্টিবডি উৎপাদন কৰা কিডনিৰ ফাংচন নহয়, গতিকে অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, কাৰণ তেজৰ চাপ নিয়ন্ত্ৰণ কৰা এইটোও কি হয়, এইটোও কিডনিৰ এটা ফাংচন হয়। গতিকে কোনটো বৃক্ক কাৰ্য নহয়, প্ৰডাকশ্যন অফ এণ্টিবডিজ, এণ্টিবডি উৎপাদন কৰাটো বৃক্কৰ কাৰ্য নহয়, গতিকে অপশ্যন চিটো কাৰেক্ট হ'ব। আজি আমি এই ক্লাছটোত 25টা এম চি কিউ ডিছকাছ কৰিলোঁ, 25টা এম চি কিউ ডিছকাছ কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব, আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।